নাই নাই এটা ভিডিঅ' কথা ড্ৰাগছ বা নিচাযুক্ত সামগ্ৰীৰ বিৰুদ্ধে আমাৰ অভিযান অব্যাহত আছে আৰু আপুনি দেখিছে যে বিগত দিনতো আমি বৃহৎ সংখ্যক পৰিমাণৰ ড্ৰাগছ বা নিচাযুক্ত দ্ৰব্য আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই অসমখনক ড্ৰাগছ মুক্ত কৰাৰ যি প্ৰণ লৈছে তাক সৱত কৰি আমি আমাৰ যি অভিযান আমি অব্যাহত ৰাখিছোঁ আৰু প্ৰতিদিনাই আমি এই অভিযান চলাই যাবৰ কাৰণে আমি চেষ্টা কৰিছোঁ আৰু এই অভিযানৰ অংশস্বৰূপে যোৱা নিশা এটা আমাৰ বিশেষ অভিযান চলিছিলে আৰু এই অভিযানটো কাটিগড়া আৰু চালচাপ্ৰা অঞ্চলত এই অভিযান চলিছিলে আৰু এই অভিযান কালত আমি পঞ্চাছটা চাবোনৰ বাকচত ছাছপেক্ট টু বি হিৰইনছ য'ত আছিলে তাক আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ আৰু জব্দকৃত সামগ্ৰীখিনিৰ যি পৰিমাণ আছিলে ফাইভ হাণ্ড্ৰেড ছিক্সটি ওৱান গ্ৰামছ আছিলে পাঁচশ এষষ্ঠি গ্ৰাম আছিলে আৰু তাৰ লগতে দুজনকৈ ব্যক্তিক আমি ধৰিবলৈ সক্ষম হৈছোঁ যি এই নিচাযুক্ত সামগ্ৰী সৰবৰাহ কৰিছিলে এজন হ'ল আফজল হুছেইন নাটানপুৰ কালাইন পুলিচ ষ্টেচন এৰিয়াত আৰু দ্বিতীয়জন ব্যক্তি হ'ল আখতাৰ হুছেইন তেওঁ কাতিগড়া অঞ্চলৰ কালীনগৰ অঞ্চল কালীনগৰ অঞ্চলৰ কাতিগড়া থানাৰ অন্তৰ্গত আৰু গোটেই যিখিনি সামগ্ৰী আমি জব্দ কৰিবলৈ সক্ষম হ'লোঁ এই জব্দকৃত সামগ্ৰীখিনিৰ চোৰাং বজাৰত বজাৰ ইয়াত বজাৰ মূল্য হ'ব প্ৰায় তিনি কোটি টকা আৰু ইয়াৰ লগতে আমি এটা মাৰুতি অল্ট' গাড়ী তাৰ ৰেজিষ্টাৰ নাম্বাৰ হ'ল এ এছ ইলেভেন ৱাই নাইন টু ফ'ৰ টু এই জব্দকৃত এই গাড়ী গাড়ীখনৰ জৰিয়তে তেওঁলোকে ইয়াক এটা সৰবৰাহ কৰিবলৈ চেষ্টা কৰিছিলে গতিকে এই চুবুৰীয়া ৰাজ্যৰ পৰা অহা এই সামগ্ৰীখিনি আমি ধৰিবলৈ সক্ষম হ'লোঁ জব্দ কৰিবলৈ সক্ষম হ'লোঁ আৰু ইয়াৰ লগতে ইয়াৰ লগত যিসক আৰু সম্পৰ্কিত যিসকল ব্যক্তি আছে তেওঁলোককো আমি তেওঁলোকক আমি আইনৰ আওতাত আনি কঠোৰতম শাস্তি যাতে দিব পাৰোঁ তাৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ আৰু তাৰ লগতে আজি পুৱতি নিশাৰ পৰা আমি এটা আৰু এটা অভিযান চলিছিলে এই অভিযান চলিছিলে আমাৰ কালাইন থানাৰ অন্তৰ্গত দীঘল খাট দীঘল খাল যিটো আমাৰ ট'ল ট'ল গে'ট আছে সেই ট'ল গেট অঞ্চলত এই অভিযান চলিছিলে আৰু অভিযান কালত আমি এটা গোপন সূত্ৰৰ পম্প খেদি আমি এখন গাড়ী ফ'ৰ ফ'ৰ জিৰ' নাইন এখন ট্ৰাক আমি ইণ্টাৰচেপ্ট কৰোঁ ট্ৰাকখনৰ নাম্বাৰ হৈছে এ এছ টুৱেণ্টি ছিক্স চি নাইন ছেভেন ডাবল থ্ৰী এই গাড়ীখন মণিপুৰৰ চূড়াচানপুৰৰ পৰা আহি আছিলে আৰু সেই ট্ৰাকখন যেতিয়া আমি ইণ্টাৰচেপ্ট কৰিলোঁ ইণ্টাৰচেপ্ট কৰাৰ পাছত যেতিয়া খান তালাচী চলাওঁ তাত তিনিজন ব্যক্তিক আমি আটক কৰোঁ আৰু তাৰ লগতে খান তালাচী চলাওঁতে আমি বৃহৎ পৰিমাণৰ নিচাযুক্ত সামগ্ৰী এশ পঞ্চাছটা চাবোনৰ বাকচত হিৰইন ছাছপেক্টেড টু বি হিৰইনছ আমি জব্দ কৰিবলৈ সক্ষম হ'লোঁ আৰু তাৰ লগতে তিনিজন ব্যক্তিকে আমি এৰেষ্ট কৰিবলৈ সক্ষম হ'লোঁ ইয়াৰ লগতে যিখন গাড়ী তেওঁলোকে গাড়ীৰ জৰিয়তে তেওঁলোকে সৰবৰাহ কৰিবলৈ চেষ্টা কৰিছিলে আমি সেই গাড়ীখনো জব্দ কৰোঁ এই যি সাম যিখিনি আমি এই যি নিচাযুক্ত সামগ্ৰী আমি জব্দ কৰিলোঁ এই নিচাযুক্ত সামগ্ৰীখিনিৰ যিটো পৰিমাণ সেই পৰিমাণ হ'ল ওৱান পইণ্ট এইট এইট ওৱান কিলোগ্ৰাম মানে এক কেজি আঠশ একাশী একাশী কিলোগ্ৰামৰ এইটো ওজন আৰু ইয়াৰ চোৰাং বজাৰত ইয়াৰ মূল্য হ'ব প্ৰায় চাৰে ন কোটি টকা গতিকে ইয়াৰ লগতে আমি এই যি আমাৰ যি অভিযান আছে ইয়াৰ লগ আমি বৰ্তমানো আমাৰ অভিযান অব্যাহত ৰাখিছোঁ আৰু তেওঁলোকে এই যিখিনি সামগ্ৰী আছে এই সামগ্ৰীখিনি চুবুৰীয়া ৰাজ্যৰ পৰা সৰবৰাহ কৰি আমাৰ জিলাৰ জৰিয়তে তেওঁলোকে অন্য চুবুৰীয়া ৰাজ্যলৈ লৈ যোৱাৰ পৰিকল্পনা আছিলে বুলি আমি প্ৰাৰম্ভিক তথ্যত গম পাইছোঁ গতিকে ইয়াৰ লগত সম্পৰ্ক সম্পৰ্কিত থকা যিসকল ব্যক্তি আৰু আছে য'ত বহিঃৰাজ্যতো তেওঁলোক আছে বা আমাৰ ইয়াত লোকেল এজেণ্ট কি আছে তাক তাকো আমি বিচাৰি আছোঁ আৰু আমি শীঘ্ৰেই তেওঁলোকক আমি আশা কৰিছোঁ যে তেওঁলোকক আমি এৰেষ্ট কৰিবলৈ সক্ষম হ'ম আৰু গোটেই ঘটনাটোৰ লগত জড়িত আৰু কিছুমান আন্তঃজিলাৰ চ আছে আৰু আন্তঃৰাজ্যিক চক্ৰৰ কিছুমান ব্যক্তি সম্পৰ্কিত হৈ আছে গোটেই ব্যক্তিসকলক আমি শীঘ্ৰেই কৰায়ত্ব কৰি যাতে আইনৰ আওতাত আনি তেওঁলোকৰ বিৰুদ্ধে কঠোৰতম শাস্তি হ'ব পাৰে তাৰ কাৰণে আমি ব্যৱস্থা ল'বৰ কাৰণে আমি তৎপৰ হৈ আছোঁ আছিলে এই অভিযানকালত দুইজন ব্যক্তি আমাৰ পলাই যাব বিচাৰিছিলে যিজন ব্যক্তি ইয়াত ইনভলভ আছিলে তাৰে এজন ব্যক্তি ওলাই যোৱাৰ সময়ত আমাৰ তাত থকা আমাৰ যি আৰক্ষীৰ যিটো দল আছিলে যদি দুজাই ব্লেংক ফায়াৰ কৰিব লগা হ'ল তেওঁক কৰায়ত্ব কৰিবৰ কাৰণে তেওঁ এটা পুখুৰীত তেওঁ তাৰপিছত পৰি গ'ল তাৰপিছত আমি তেওঁক কৰায়ত্ব কৰিলোঁ আৰু তেওঁক লৈ পম খেদি আমি বাকীজন ব্যক্তিক আমি চালচপৰা ধৰিবলৈ সক্ষম হ'লোঁ ৰাতি আৰু গোটেই সামগ্ৰীখিনিও আমি জব্দ কৰিবলৈ সক্ষম হ'ল তাৰ পৰা গোটেই ঘটনাটো আমাৰ গুমৰাৰ পৰা ষ্টাৰ্ট হৈছিলে যিটো আমি আমি খবৰ পাই গম পাই আমি যেতিয়া আমি তাত আমি আৰক্ষীৰ দল আমি নিয়োগ কৰিছিলোঁ গতিকে তাৰ পৰাই আৰম্ভ কৰি গোটেই চক্ৰটো আমি গভীৰ নিশালৈকে আমাৰ গোটেই অভিযানটো চলি আছিলে আৰু আল্টিমেটলি আমি গোটেই চক্ৰটো ধৰিবলৈ সক্ষম হ'লোঁ আৰু যিখিনি সামগ্ৰী আমাৰ খবৰৰ মতে যিখিনি সামগ্ৰী আছিলে গোটেইখিনি আমি সামগ্ৰী জব্দ কৰিবলৈ আমি সক্ষম হ'লোঁ